সংখ্যক বাৰ্ষিক ক্ৰীড়া সমাৰোহৰ আজি অন্তিম দিনত আমি প্ৰথমবাৰৰ বাবে এই ক্ৰীড়া সমাৰোহ অন্তৰ্ভুক্ত কৰিছোঁ আমাৰ বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। আৰু আমি এই শোভাযাত্ৰা আজি শুভাৰম্ভ কৰিব বিচাৰিছোঁ। এই সাংস্কৃতিক শোভাযাত্ৰা শুভাৰম্ভ কৰিবৰ বাবে আমি আমাৰ বিদ্যালয়ৰ সন্মানীয় প্ৰধান শিক্ষক দণ্ডেশ্বৰ গোহাঁই ছাৰক অনুৰোধ জনাইছোঁ। আৰু প্ৰাক মুহূৰ্তত এখনি ফুলাম গামোচাৰে ছাৰক শ্ৰদ্ধা জ্ঞাপন কৰিবৰ কাৰণে আমি পংকজ দাস ছাৰক আহ্বান জনাইছোঁ। আৰু এটা নতুন সংযোজন আমি আশা ৰাখিম আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে শোভাযাত্ৰাত অংশগ্ৰহণ কৰি আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কলা সংস্কৃতিৰ লগতে আন আন দিশসমূহ প্ৰতিনিধিত্ব কৰিছে। আৰু আমাৰ যিসকলে ছাত্ৰ ছাত্ৰীসকলে নিসমূহতো বহুত ছাত্ৰ ছাত্ৰী আছে, সকলোকে শৃংখলাবদ্ধভাৱে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবলৈ আহ্বান জনাই আমি ছাৰক শোভাযাত্ৰা উন্মোচনী বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ। মোৰ সহকৰ্মী শিক্ষাগুৰুসকল, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি খুবেই আমি আনন্দিত। মাজমজিয়াত থকা গোৱামুখ নগৰ হাইস্কুলে 42টি বছৰ অতিক্ৰম কৰি আজি এই বৰ্ষ উপনীত হৈছে। গতিকে আমি আমাৰ বিদ্যালয়ৰ এই পৰম্পৰাই আমি বহুখিনি মাজেদি এৰা ধৰাৰ মাজেদি কিছু খেল বা ক'ভিডৰ সময়ত আমি এইবিলাক পাহৰি আছিলোঁ। এতিয়া পুনৰ উজ্জীৱিত হৈ আমি এই বছৰ খুব আড়ম্বৰপূৰ্ণভাৱে আমাৰ এই বাৰ্ষিক ক্ৰীড়া সপ্তাহটি অনুষ্ঠিত কৰিছোঁ। আৰু ইয়াতে নতুন সংযোজন বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা অন্তৰ্ভুক্ত হৈছে। গতিকে মই আহ্বান জনাইছোঁ শিক্ষাগুৰুকে ধৰি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আজি প্ৰত্যেকে নিজৰ মন মগজুৰে উদ্ভাসিত হৈ বিভিন্ন জাতিৰ সংস্কৃতিৰ পোচাকে আমি আমাৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ একত্ৰিত সমাজখনৰ প্ৰতিনিধিত্ব কৰাৰ এটা আভাস দেখুৱাইছে। গতিকে ই চিৰসেউজ হওক, চিৰযুগমীয়া হওক আগলৈকে। আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে অদূৰ ভৱিষ্যতে আমাৰ এই বিদ্যালয়ৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰী তথা অনাগতত আহিবলগীয়া ছাত্ৰ ছাত্ৰীসকলেও সুশিক্ষিত শিক্ষিত হৈ এই বিদ্যালয়ৰ পৰিমাণান্বিত গৌৰৱ অটুট ৰাখিব বুলি মই আশা ৰাখিছোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ বহুতৰৰ যদি তেনেকুৱা কিবা দুখ বিৱৰ্তি আছে, অসুখ দুখো আছে, সেইখিনি তেখেতৰ কৃপাৰ দয়াত দূৰ কৰি আমাৰ সকলোৱে একমুঠিৰে একত্ৰিতভাৱে আমাক আগুৱাই যোৱাত সহায় কৰক, এই প্ৰাৰ্থনা কৰি মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ আৰু এই শোভাযাত্ৰা উদ্বোধন কৰি লৈ ঘোষণা কৰিছোঁ। ধন্যবাদ। পাহৰিলোঁ